মোৰ নাম নিতু থাকলৈ ঘৰ ঢুলিয়াজান কমলাবাৰী ঈশ্বৰৰ প্ৰশংসা হওক পোন প্ৰথমে সৃষ্টিকৰ্তা ঈশ্বৰক মই কোটি কোটিবাৰ ধন্যবাদ দিব বিচাৰোঁ আৰু মহান গুৰুদেউতালৈ আৰু গুৰুমালৈ মই কোটিবাৰ ধন্যবাদ দিব বিচাৰোঁ আজি মোৰ দুটা সাক্ষ্য আছে এই প্ৰথম সাক্ষ্যটো মানে এই মোৰ সৰু ছোৱালীজনী যেতিয়া জন্ম হৈছিলে তাই তেতিয়া তিনিমাহমান হৈছিলে তাই ইমানেই গেঠাই মানে তাই আমি ভাবো কি হয় তাই ইমানে গেটাই বহুত ভয় লাগিছিলে তারপরে মহান গৰুদেউতা যেতিয়া ঢুলিয়াজান স্বর্ণ বাইদেউ ঘরে যেতিয়া গৈছিলে তেতিয়া সৰু কণমানিজনী তাই এক লগত লৈ গলো তারপরে গৰুদেউতা কলো যে তাই ইমানে গেঠাইছে কি হৈছে সবচুন তেতিয়া গৰুদেউতাই হেৰি তাই কপালত তেল লগাই দিলে আৰু তেল লগোৱা পিছদিনাখন পৰা তাই গেটনি বেমাৰ নাইকিয়া হ'ল আৰু তেতিয়াৰ পৰালৈকে আজিলৈকে তাই মানে একো বেমাৰো নাই মানে আৰু এতিয়া তাই অলপ চৰ্দিটো হৈ আছে তাতে প্ৰভুৱে এই চৰ্দি আৰু কি সমস্যা আছে তাতে ভাল কৰি দিয়ে প্ৰভুৱে আৰু মানে মোৰ মানুহজন আজি 10 বছৰ 12 বছৰ মানে হ'ল ইমানে মদ ভাং ইমানে তাৰ মানে ইমানে উৎপাত কৰে ঘৰৰ বস্তুবিলাক ভাঙে আমি মানে বহুত বেজ বেজালি ওচৰত যাওঁ একো মানে একোৱে নাপাওঁ মানে সকামো পতা হয় বহুতত মানে চাকি বাতিও দিয়া হয় একোৱেই মানে হেৰিয়ে নাপাওঁ ঐজনে নাপাওঁ ইয়াত যেতিয়া আহিছিলোঁ মই 2019 চনত 9 ডিচেম্বৰত আহিছিলোঁ আমি প্ৰথম ইউটিউবত দেখিছিলোঁ গুৰুদেউতাৰ ভিডিঅ' তাৰপৰা মাক ক'লোঁ ব'লচোন যাওঁ কিজানি ইয়াত পৰিত্ৰাণ পামেই নেকি তাৰপৰা আহিলোঁ যেতিয়া মায়ে লগত প্ৰাৰ্থনা দিলে ইয়াত দি আৰু মই বিশেষকৈ আহিব নোৱাৰিলোঁ লগত প্ৰাৰ্থনাও মই দিব নোৱাৰিলোঁ কাৰণ এই কাৰ্ড আছিলে মোৰ সেইটো কাৰণে আজি মায়ে প্ৰাৰ্থনা চাৰ্থনা কৰোঁ ঘৰতো মই প্ৰাৰ্থনাবিলাক কৰোঁ আৰু এই মানুহজনে এতিয়া মদ ভাং নাখায় আজি মদ ভাঙৰ পৰা বহুত দূৰত থাকে এতিয়া ধন্যবাদ।